Oma, Oma. Oma. एक हृदय विदारक दृश्य हस्पताल विचन पड़ थका तीन बसिया कणमानीजन देवतर कतरा पान एबार उठने जेमिम नाम कणमानीजन और कोदिने देवतर मत शुनी उठी ना क्यों किसु समय आगते तई डेर बसिया भनियेक सूरियार सहते घर पिछफाले थका पुखर पार खेली आ আৰু অকস্মাতে দুয়োজনী পানীত পিছলি পৰিছিল। এই শোকাবহ দুৰ্ঘটনাটো সংঘটিত হৈছে জুৰিয়াৰ পশ্চিম মুকুন্দ আদিত। বুধবাৰে সন্ধিয়া সংঘটিত এই ঘটনাত হলিল সমাধি দুই শিশুৰ উঠানত আৰু মই বৰ সন্মুখতে আছিলোঁ। দেখি গৈ বৰত গৈছোঁ। বৰত গৈ ই তাৰ মায়ে কৈছে যে জেমিম ক'ত আছে। জেমিম ক'ত আছে যে এইটো এই দেখি বিচাৰি আছে বিচাৰি আছে। এইখানে ঘৰৰ পাছফালে আছে, উঠানো আছে, বাৰীত আছে। তাৰপাছত এই বাপ এজনে ভাবিছে যে দোকানতো নেকি গৈছে মোৰ এজন ছোটো ভতিজা আছে, দোকানতো লৈ গৈছে নেকি। সি ঘৰতে আছে, দোকানত যোৱা নাই। পৰে পুখুৰীত গৈ নামি দেখোঁ মৰি গৈছে, পানীত পৰি গৈছিলে, পানীত পৰি মৰি। কিমান বয়স এইটো? ই দুবছৰমান হ'ব। আৰু এজনৰ? আৰু এজনৰ ডেৰ বছৰমান হ'ব। ডেৰ বছৰ। আপোনাৰ গাঁওখনৰ নাম কি? পশ্চিম মুকুন্দহাটী। দুই ভাতৃ উমৰ ফাৰুকৰ দুবছৰীয়া জেমিম কাউচা আৰু ৰেজাউল ইছলামৰ ডেৰ বছৰীয়া সূৰিয়া খাতুন নামৰ শিশু দুটিয়ে কৰুণ মৃত্যুক সাৱটি লোৱা ঘটনাই সমগ্ৰ অঞ্চলজুৰি পেলাইছে শোকৰ ছাঁ। জুৰিয়াৰ পৰা প্ৰাঞ্জল শইকীয়াৰ প্ৰতিবেদন, ঈশান নিউজ।